ড্ৰাগছ তথা নিচাযুক্ত দ্ৰব্যৰ সেৱন তথা সৰবৰাহৰ বিৰুদ্ধে কাছাৰ পুলিচৰ যি অভিযান সেই অভিযান অব্যাহত আছে আপনাদের নিশ্চয় গম পাইছে যে যা কিছু বছর ধৰি আমি ড্রাগসর বিৰুদ্ধে বিভিন্ন সময় আমি নিরচ্ছিন্নভাবে আমি অভিযান চলাছুঁ আৰু ইয়াত আমি সফলতা লাভ করছো যাকালি আমি এটা খবৰ বিশেষত খবৰ পাইছিল যে কিছু ড্রাগস পাচারকারী দুজন সংখ্যক ড্রাগস আমার কাছার জেলার মাঝে সরবরাহ তেওঁলোকে চেষ্টা চলাই আৰু ইয়াৰ বিরুদ্ধে এটি অভিযান চলা হৈছিল আৰু এই অভিযানটোত যৌথভাৱে আমাৰ এছ টি এফ টিম আৰু কাছাৰ পুলিচে এই অভিযান চলাইছিল যৌথভাৱে আৰু এই অভিযানৰ নেতৃত্ব দিছিলে স্বয়ং আমাৰ কাছাৰ জিলাৰ আৰক্ষী অধীক্ষক হৃণোমল মহন্ত মহোদয় আৰু এই অভিযান কালত আজি পুৱতি নিশা এখন মাৰুতি ৱেগনৰ গাড়ী যিখনৰ নাম্বাৰ হ'ল এ এছ জিৰ' ওৱান বি ৱাই চেভেন টু থ্ৰী ফ'ৰ এই গাড়ীখন শিলচর থানার অন্তর্গত শিলচর কালাইন পথত কৃষ্ণপুর গাঁত এই গাড়িখান রখা হয়েছিল এই গাড়ীখন এজন এখন আঠাইশ এজন যুৱক যুবক আসছিল নাম আসে জামশেদ মজুমদার আর পজিশনের পর আস্তিতা সাবোনের বাকস যত মানে হিরোইন এই বাকচত সাবোনের বাকস লো আৰু আর পজিশনের পর এই নশ গ্ৰাম হিৰৈ জব্দ কৰিবলৈ সক্ষম হৈছে আৰু এই নশ গ্ৰাম হিৰৈনৰ যিটো আন্তঃৰাষ্ট্ৰিক যিটো আন্তঃৰাজ্য বজাৰ মূল্য আছে সেই বজাৰ মূল্য প্ৰায় চাৰে চাৰি কোটিতকৈ অধিক হ'ব তেওঁৰ ভাল বৰষোলা আমি আমি প্ৰাৰম্ভিক যিটো তদন্ত চলোৱা হৈছে সেই প্ৰাৰম্ভিক তদন্তৰ পৰা আমি গম পালো যে এইটো আমাৰ বহি ৰাজ্যৰ পৰা আমাৰ চুবুৰীয়া ৰাজ্যৰ পৰা আমাৰ কাছাৰ জিলালৈ অহা হৈছিল কিমান হব বাকী কেইটা কিমান ওলাই গোটেইকেইটা দিয়ক বেছি আছে বাৰ্কাৰ আছে নে